টাইমেটৰ প্ৰতিজন দৰ্শকৰ বাবে এক গুৰুত্বপূৰ্ণ বাতৰি লৈ আহিছোঁ। ডিব্ৰুগড়ত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে, উত্তপ্ত হৈ পৰিছে ডিব্ৰুগড়, কিয়নো এজন চাহ শ্ৰমিকৰ চিকিৎসাৰ অভাৱতে মৃত্যু হোৱাৰ এক অভিযোগ উত্থাপিত হৈছে আৰু যাৰ ফলত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে ডিব্ৰুগড়ত। চিকিৎসাৰ অভাৱত শ্ৰমিকৰ অকাল মৃত্যুক লৈ ডিব্ৰুগড়ত উত্তাল প্ৰতিবাদ। মাইজানত আচাৰ তীব্ৰ প্ৰতিবাদ সাব্যস্ত। বাগিচাৰ চিকিৎসালয়ত চিকিৎসকৰ গাফিলতিতে চাহ শ্ৰমিকৰ মৃত্যুৰ অভিযোগ উত্থাপিত কৰিছে আৰু বাগিচাৰ শ শ শ্ৰমিক ওলাই আহিছে প্ৰতিবাদী কাৰ্যসূচী। মৃত্যু হোৱা শ্ৰমিকৰ পৰিয়ালক ক্ষতিপূৰণৰ বাবে দাবী আচাৰ। চিকিৎসাৰ অভাৱত শ্ৰমিকৰ অকাল মৃত্যুক লৈ ডিব্ৰুগড়ত উত্তাল প্ৰতিবাদ। এই মুহূৰ্তত দৃশ্যাংশসমূহ দেখুৱাইছো টাইমেটৰ প্ৰতিজন দৰ্শকক, কেনেধৰণে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে আচাৰ আৰু আচাৰ এক ঘণ্টীয়া আনকি ধৰ্ণা কাৰ্যসূচী হাতত লৈছে, কিয়নো এজন চাহ শ্ৰমিকৰ চিকিৎসাৰ অভাৱতে মৃত্যু হোৱাৰ অভিযোগ উত্থাপিত হয় আৰু সেই অভিযোগৰ ভিত্তিতে এনেধৰণে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হয়। মৃত্যু হোৱা যিজন শ্ৰমিক, সেই শ্ৰমিকজনক ক্ষতিপূৰণৰ দাবী কৰি এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈ আচাৰ আৰু বাগিচাৰ শ শ শ্ৰমিক এনেধৰণে ওলাই আহে আৰু এই প্ৰতিবাদী কাৰ্যসূচীত তেখেতসকলে ভাগ লয় আৰু শ্ৰমিকজনৰ অকাল মৃত্যু যি কেন্দ্ৰ কৰি তাকে কেন্দ্ৰ কৰি এনেধৰণে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হয়। চাহ বাগিচাৰ চিকিৎসালয়ত চিকিৎসকৰ গাফিলতিৰ ফলতেই শ্ৰমিকজনৰ মৃত্যু হোৱাৰ অভিযোগ আৰু তাৰ পাছতেই শ্ৰমিকৰ অকাল মৃত্যুক লৈ এতিয়া ক্ষতিপূৰণৰ দাবী কৰি এনেধৰণে চাহ শ্ৰমিকসকলে আৰু লগতে আচাই এক উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে আজি ডিব্ৰুগড়ত। এই মুহূৰ্তত এই সন্দৰ্ভত সবিশেষ কিছু তথ্য জানিবলৈ আমাৰ সৈতে মন্তব্য আছে টাইমেটৰ প্ৰতিজন দৰ্শকৰ বাবে কোনোখিনি মন্তব্য আগবঢ়াইছোঁ। আজি আমি অসম ছাত্ৰ সন্থা মাইজান উপভাষা আৰু মাইজান চাহ বাগিচাৰ SMS-ৰ সহযোগত আমি আজি ইয়াত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু এই আন্দোলন কৰাৰ একমাত্ৰ আমাৰ কাৰণ হৈছে যিহেতু মাইজান চাহ বাগিচাৰ চিকিৎসালয়ত চিকিৎসাকৰ্মী একেবাৰে অফল মানে গাফিলিত কৰাৰ কাৰণে চিকিৎসালয়ত মানে অনেক ধৰণৰ মানে দুখীয়ে ৰোগীয়ে হাৰাশাস্তি পাবলগীয়া হৈছে আৰু তাৰে এক উদাহৰণ মাইজান চাহ বাগিচাৰ নৰ্থলেণ্ডৰ নিবাসী স্বৰ্গীয় সনোজ বেদিয়া। তেখেতে জৰুৰীকালীনভাৱে স্বাস্থ্যসেৱাৰ পৰা বঞ্চিত হোৱাৰ কাৰণে তেখেতে মৃত্যুবৰণ কৰিবলগীয়া হৈছে। গতিকে তেখেতৰ ঘৰৰ একমাত্ৰ দায়িত্ব আছিল চন্দ্ৰজ বেদিয়াই একমাত্ৰ ঘৰখন চলাই আছিল। গতিকে চন্দ্ৰজ বেদিয়াৰ আৰু কোনো ধৰণৰ মতামত তেখেতৰ ঘৰত নাই। গতিকে আমি এই মাইজান চাহ বাগিচাৰ পৰিচালকৰ সম্পূৰ্ণ গাফিলতিৰ লগতে স্বাস্থ্যকৰ্মীৰ গাফিলতিৰ কৰাৰ কাৰণে আজি চন্দ্ৰজ বেদিয়াই আজি মৃত্যু সাৱটিবলগীয়া হৈছে। গতিকে এই স্থলৰ পৰা আমি তেখেতসকলক ধিক্কাৰ জনাইছোঁ আৰু চন্দ্ৰজ বেদিয়াৰ পৰিয়ালক আমি এককালীন সাহাৰ্য প্ৰদান 5,00,000 টকা এককালীন সাহাৰ্য প্ৰদান কৰিবৰ কাৰণে এই স্থলৰ পৰা আমি দাবী জনাইছোঁ আৰু লগতে আমি দ্বিতীয় দাবী জনাইছোঁ মাইজান চাহ বাগিচাৰ স্বাস্থ্যকৰ্মী যিহেতু মানে অৱহেলাৰ কাৰণে এনে ঘটনা মানে বৰ্তমানৰ ঘটনা নহয় আৰু অনাগত দিনতো বিগত দিনতো বহুত ঘটনা এনেকৈ ঘটনা সংঘটিত হৈ গৈছে। গতিকে পৰৱৰ্তী এনেকৈ ঘটনা নহ'বলৈ আমি 24 ঘণ্টা মাইজান চাহ বাগিচাৰ চিকিৎসালয়ত চিকিৎসাকৰ্মীক আমি 24 ঘণ্টা সেৱা প্ৰদান কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ আৰু যিহেতু সন্তোষ বেদিয়াৰ যিহেতু 14 বছৰীয়া যিহেতু কন্যা আছে, গতিকে 14 বছৰীয়া কন্যাকো আমি শিক্ষাৰ সম্পূৰ্ণ খৰচ বহন কৰিবৰ কাৰণে আমি এই প্ৰতিবাদীস্থলৰ পৰা আমি দাবী জনাইছোঁ। অন্যথা কিন্তু ইয়াৰ এই যি দাবী যদি আমাৰ দাবী যদি পূৰণ নহয় কিন্তু আমি অনাগত দিনত কিন্তু ইয়াৰ প্ৰতিবাদত হয়তো আমি DC অফিচ হয়তো শ্ৰম আয়ুক্ত বিভাগ আমি জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম। তাৰ ঘৰত তেনেকৈ মানে মতা মানুহ নাইকিয়া, অকল ছোৱালী এজনী আছে, তাৰপিছত বোৱাৰীজনী আছে, মাক আছে, মাকে চকু দেখি নাপায়, কাণেৰে শুনি নাপায়। সেই তেনেকুৱা অৱস্থাতে সি মানে পৰিলে, পৰাৰ কাৰণে তাক আনিলে, ল'ৰাকেইটা বাইকত উঠাই আনি পিনে ইয়াত ছিষ্টাৰ 3 বাৰমান মাতিলে, ছিষ্টাৰে ওলাই নাহিলে, দেৰি কৰি আহি কৈছে ইমান যদি এমাৰ্জেঞ্চি আছে তোমালোকে মেডিকেল লৈ যোৱা, তেতিয়া মেডিকেল নিলে, মেডিকেলৰ পৰা ৰাস্তাৰ পৰা ঘূৰাই আনিছে, মেডিকেল পোৱালৈকে ডেটটো লৈ গৈছে, ডেট পৰা সেই দেৰি হোৱাৰ কাৰণে সি মানে তাতে ডেট হৈ গ'ল, আকৌ ঘূৰাই আনিলে। এতিয়া মানুহজনীৰ অৱস্থা বেয়া, মানুহজনী কালি পৰহি সোমবাৰে অপচন কৰি অনোৱাইছিলে, শুকুৰবাৰে কাণৰ অপচন কৰাই আনিছে, এটাই খাব বব নোৱাৰিছে, কিবা এটা কামুৰিলে কাণৰ বিষ উঠে, সেইটো অৱস্থাতে তাৰ মানুহজন ঢুকাই গ'ল। দে সেই মানুহজনী কি কৰি খুৱাব, কি কৰি নুখুৱাব, ছোৱালীজনী ছেলমেৰি স্কুলত পঢ়ি আছে, তাৰ সুবিধাটো কোনে দিব, বাপেকে চাইকেলত অহা যোৱা কৰি আছিলে, তাৰ এতিয়া সুবিধাটো কোনে দিব বা তাক কোনে চাব, এতিয়া মাকক কোনে চাবনে, মানুহজনীক কোনে চাবনে, এই ছোৱালীজনীক কোনে চাব, সেইটোৰ কাৰণে আমি যিটো দাবী বিচাৰিছোঁ সেই দাবীটো আমাক দিব লাগিব কোম্পানীয়ে, আৰু ভালকৈ সজাগতা কৰি ছোৱালীজনীৰো মানে পঢ়াটো অকণমান ভাল হ'ব আৰু
মাকৰো অকণমান মানে হেৰি কৰিব লাগে বুলি আমি জনাইছোঁ। আৰু যাতে এনেকৈ হ'ব নালাগে, চিষ্টাৰক মাতিব গ'লে যে দেৰি কৰি আহে বা গৈ আছোঁ কৈ থাকে, লাষ্ট টাইমত গৈ সেই আহি নোপোৱা সময়ত ডেথে হৈ যায়, কেতিয়াবা মানে মৰিয়ে যায় মানুহ, তেনেকুৱা অৱস্থা হৈ যায়। আকৌ হস্পিটেলত পানীৰ সুবিধা নাইকিয়া, টিবেল চিবেল ভঙা, বেমাৰীখিনি ভাত পানী থ'লে সেইখিনি সব বান্ধৰে খচি মেলি শেষ কৰি দিয়ে, টিবেল এটা আছে দূৰত, পানীৰো ইমান অসুবিধা, সেইবিলাক আমাক সুবিধা কৰি দিব লাগে বুলি আমি মানিছোঁ।